ধৰালৈ শৰত নামিছে। আহিনৰ আচল ধৰি ধৰাৰ বুকুলৈ নামিছে শৰত। আমোলমোল শেৱালিয়ে দিছে শৰত অহাৰ বতৰা। আহিনৰ নিয়ৰে সিক্ত কৰিছে ধৰাৰ বুকু। চঞ্চলা কহুৱাই হাত পাউলি মাতিছে শৰতক। নৈপাৰৰ কহুৱাৰ লয়লাখ নাচুনে আনিছে উৎসৱৰ বতৰা। সমান্তৰালকৈ যোজা চলিছে শাৰদীয় দুৰ্গোৎসৱৰ। কহুৱাবোৰে যেন জনাই দিছে এয়া উৎসৱৰ বতৰৰ কথা। ফৰিং ফুটা জোনাক নিশা তামোলৰ শেলেঙি বোৱাই আইতাৰ মুখেৰে সাধু শুনাৰ সময় এয়া। এয়া সময় শেৱালি নেৱালি খৰিকা যায় ফুলাৰ। ধৰাৰ বুকুলৈ দেৱী দুৰ্গাৰ আগমনৰ সময় এয়া। শৰতৰ আগমন পাই শুভ্ৰ শেৱালিয়ে দিছে আমোলমোল গোন্ধ। শৰত মানেই যেন শেৱালি। কবিৰ কবিতাত, চিত্ৰশিল্পীৰ তুলিকাত, গীতিকাৰ গীতত প্ৰাণ পাই উঠিছে শৰত শেৱালিৰ সম্পৰ্ক। শৰতৰ আগমনৰ বাতৰি পাই দুবৰী সেউজ দলিচাত মুকুতা হৈ জিলিকিছে নিয়ৰৰ টোপাল। আহিনৰ নিয়ৰে সিক্ত কৰিছে ধৰিত্ৰীৰ বুকু। এই দৃশ্য ঢকুৱাখানাৰ। শৰতৰ আগমনৰ পূৰ্বে মনোমোহা হৈ পৰিছে ঢকুৱাখানাৰ চৌদি। এফালে কহুৱাৰ ৰসালত্ব আলিংগন, আনফালে নিয়ৰ সিক্ত দুপৰীত জিলিকিছে শাৰদীয় মুকুতা। শেৱালি অবিহনে যেন অসম্পূৰ্ণ শৰত। শৰতৰ আগমনৰ বতৰাত শেৱালিয়ে বহাই প্ৰকৃতিৰ সৌন্দৰ্য। কহুৱাৰ সৌন্দৰ্যত কবিৰ কলমত প্ৰাণ পাই উঠিছে কবিতাই। শিল্পীয়ে সৃষ্টি কৰিছে গীতৰ। শুভ্ৰ কহুৱাৰ আচ্ছাদনে প্ৰতিজনৰ মনলৈ নমাই আনিছে কবিৰ শীতলতা। পুলকিত কৰিছে সকলোৰে মন। ঢকুৱাখানাৰ পৰা গোপাল দাসৰ ৰিপৰ্ট, ঈশান নিউজ। Ya, tenés, ¿no?